Hello everyone, as you get ready with me video on is some cousin Kizuni logot, Araji could take his only Ami Salvar Pinisu. But I do my get ready with me video bonnet, a cocole, he can aji Fabulu, he had a logot at a bonabuli, Araji soboke ring light to kind of busy bogabogas and like he said. আমি গুটে কিজনে হেতু ফিল কৰিছিল কিন্তু বাহিৰত গলে হেতু ঠিক হৈ যাব আৰু আমাৰ দুজনী কুটা সেট কেজৰ একদম একে হয় সেম বাট ডিফৰেন্ট ভিডিওটো মাঝে মাঝে অলমান ফটো আমিও দেখিছ সকে আপোনালোকে কাৰণ আমি গুটে কিজনী বহুত দিনৰ পিছত লগ পাইছো বাৰুজিনা হক আমি ইয়া ৰেডি হৈছো আৰু এই মুডকে বহুত বেছি উখ আৰু দুজনীকে ধুনিয়াকে উলিয়াই দিলু আৰু বহুতে কয় মুক কুৰ্তা সেট পিন্ধিলে বলে ভাল লাগে সো ইয়া আজি ধুনিয়াকে কুৰ্তা পিন্ধিছো আমি তিনিওজনীৰে ফাইনাল লুক কিটা আপোনালোকক দেখুৱাই দিলু আৰু এতিয়া আমি যাওঁ বৰদুৱালি বাই বাই নেক্সট মিনি ব্লগত লগ পাম